তেখেত জাপানৰ পৰা আহিছে। একচুৱেলি জাপান জাইকা বুলি আপোনালোকে জানে অনুষ্ঠান এটা আছে, জাইকা ৰিপ্ৰেজেণ্ট কৰি আহিছে। এতিয়া ধেমাজি আৰু ঢকুৱাখানা এই বেলটোত মুগা আৰু আপোনাৰ তেজপুৰৰ এটা জেগা আছে য'ত আপোনাৰ এৰীৰ কাৰণে এটা চাবলৈ আহিছে। ইয়াত তাৰমানে কিবা সম্ভাৱনীয়বিলাক যিবিলাক সম্ভাৱনীয়তা আছে, যেনেকৈ ধৰি লওক আপোনাৰ টেকন'লজিকেল কিবা ইণ্টাৰভেনশ্যন যদি দিব পাৰে বা মাৰ্কেটিঙত যদি কিবা হেল্প কৰিব পাৰে, সেই যিখিনি এক্সপ্ল'ৰ কৰিবৰ কাৰণে তেখেতসকল আহিছে। আৰু নেটফ্লিৰ পৰা মই আহিছোঁ, নেটফ্লিৰ জৰিয়তে তাৰমানে আমি তেখেতসকলকো কৈছোঁ যে ভালকৈ মানে আমাৰ এইখিনি চাওক, যদি কিবা আমি ইয়াত মানুহখিনিক ছাপোৰ্ট কৰিব পাৰোঁ, উইভাৰ্ছখিনিক বা আপোনাৰ ৰিয়াৰখিনি বা যিখিনি মুগা পালক আছে তেখেতসকলক যাতে আমি মানে এটা ডাঙৰ মাৰ্কেট দিব পাৰোঁ, সেইটো উদ্দেশ্য। আৰু ইয়াত অসম গভৰ্ণমেণ্টৰো এটা ৰোল আছে, ডাইৰেক্ট অফ হেণ্ডলুম এণ্ড টেক্সটাইলে তেখেতসকলে আমাৰ ইয়াত এপাৰ্টৰ এটা প্ৰজেক্টো চলি আছে। সেই প্ৰজেক্টটোৰ আণ্ডাৰত কিছুমান আপোনাৰ এৰী আৰু মুগাৰ তাৰমানে প্ৰডাক্ট আমি বিদেশত বিক্ৰী কৰিব পৰা এটা সম্ভাৱনীয়তা আমি সৃষ্টি কৰিব বিচাৰিছোঁ। তেখেতসকলেও সেইটোত আমাক ছাপোৰ্ট কৰিম বুলি কৈছে, গতিকে সেইটো এটা উদ্দেশ্য। গতিকে মিলাই তেখেতে মানে ফাৰ্ষ্ট ভিজিট চাব আহিছে, আচলতে চাই লৈ পেলাইনিহে তেখেতসকলে গৈ পেলাইনি তেখেতসকলৰ অনুষ্ঠানৰ লগত কথা পাতিব, কেনেকৈ আগবাঢ়িব পাৰি তাত ডিছকাশ্যন হ'ব, এটা মডেলিটি হ'ব, তাৰপিছতহে আচলতে কামবোৰ আহিব। এইটো একদম ইনিচিয়েল ভিজিট, বিশেষ ডাঙৰকৈ ক'ব পৰাকৈ আচলতে একো নাই, কিন্তু তথাপিও কিবা এটা সম্ভাৱনীয়তা ইয়াত সৃষ্টি হৈছে, গতিকে ফিউচাৰত হয়তো কিবা এটা ভাল কাম হ'ব। Interesting. Yeah, that is good. Yeah, interesting. Yeah, okay. Thank you very much. Thank you. Okay, number.